গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি ছেপ্টেম্বৰ মাহৰ 12 তাৰিখ বৃহস্পতিবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা আমি জানি লওঁ। আজি ছেপ্টেম্বৰ মাহৰ 12 তাৰিখ বৃহস্পতিবাৰ, 1426 ভাস্কৰাধ্য আৰু 1941 সপ্তাব্দ। দীননাথ শৰ্মাদেৱৰ জন্মদিন আৰু বজ্ৰনাথ শৰ্মাদেৱৰ স্মৃতি দিৱস। তিথি শুক্লা, চতুৰ্দশী তিথি, নক্ষত্ৰ ধনিষ্ঠা নক্ষত্ৰ, জন্মৰাশি কুম্ভ ৰাশিৰ জন্মৰাশি হয়। আৰু আজি সূৰ্য উদয় হ'ব 5:08 আৰু সূৰ্য অস্ত যাব 5:33। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আমি পোনপ্ৰথমে আহিছোঁ মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ পতি পত্নীৰ স্বাস্থ্যৰ সামান্য দুৰ্বল দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ সামান্য ধাউতি বহা দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰোঁতে আজি সাৱধানতা হোৱাটো অনিবাৰ্য আৰু ওচৰ চুবুৰীয়াৰ লগতো 2 খুটখাত লাগিব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা লোকসকলে আজি অলপ হতাশাত ভুগিবলগীয়া হ'ব পাৰে। লগতে মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায় আপোনালোকৰ। ইয়াৰ পিছত আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজনৈতিক ক্ষেত্ৰত সুনাম প্ৰাপ্তিৰ যুগ। লগে লগে নাটকৰ লগত জড়িত লোকসকলৰ আজি ধাউতি বাঢ়িব। ঘৰুৱা পৰিৱেশত আনন্দময় দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত 2 মত বিৰোধ হ'ব পাৰে। আগৰ ৰৈ থকা কাম আজি আপোনালোকৰ সম্পূৰ্ণ হৈ যাব পাৰে। লগতে বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই বন্ধুসকল ক'ম, মনত দৃঢ়তা ৰাখিলে আজি যিকোনো কাম আপোনালোকে কৰি সম্পূৰ্ণ কৰিব পাৰিব। প্ৰেমত শুভ দেখিবলৈ পোৱা যায় আৰু সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত প্ৰচুৰভাৱে উন্নতি দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত আনন্দ দেখিবলৈ পোৱা যায়। প্ৰেম প্ৰীতিত মধ্যম, দাম্পত্য জীৱনত দিনটোৰ মধ্যম দেখিবলৈ পোৱা যায়। সন্তানক লৈ সামান্য চিন্তা বাঢ়িব পাৰে। প্ৰেমত মধ্যম ফল আশা কৰিব পাৰি। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে ভ্ৰমণ কৰিব পাৰে। শৰীৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। নিবনুৱা সমস্যাৰ কিছু পৰিমাণে অন্ত হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ বুলি ক'ব পৰা যায় আৰু অগ্ৰগতিৰ শিখৰত যাব। ইয়াৰ পিছতে আমি আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা কামত সাফল্যতা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলে সামান্য আজি কষ্ট কৰিবলগীয়া হ'ব পাৰে। সন্তানৰ উচ্চ শিক্ষাৰ কাৰণে খৰচ বৃদ্ধি আজি দেখিবলৈ পোৱা যায়। লগতে প্ৰেমত অযথা অৰ্থ ব্যয় আজি আপোনালোকৰ হ'ব পাৰে। পোহনীয়া জীৱ জন্তুৰ ঘৰত হানি হ'ব পাৰে আৰু দৈনন্দিন কাম কাজৰ প্ৰতি আপোনালোকৰ আগ্ৰহ বঢ়া দেখিবলৈ পোৱা যায়। ভ্ৰমণ নকৰাই ভাল। যদি কৰিবলগীয়াও হয় তেতিয়াহ'লে সামান্য সাৱধানতা অৱলম্বন কৰক। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বাঢ়িব। ইয়াৰ পিছতেই বন্ধুসকল কম, বিদ্যাত শুভ বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ যান বাহনত চলাচল কৰোঁতে অলপ সাৱধানতা অৱলম্বন কৰিব। ব্যৱসায়িক উন্নতি দেখিবলৈ পোৱা যায়। মহিলাসকলৰ কৰ্মক্ষেত্ৰত আজি সুনাম প্ৰাপ্তিৰ যুগ। লগতে বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ দেখিবলৈ পোৱা যায়। ভ্ৰমণত শুভ দেখিবলৈ পোৱা যায়। প্ৰেমত শুভ। পঢ়াত বন্ধুসকল আজি আপোনালোকে অলপ মনোযোগ দিব লাগিব। চাকৰিয়ালসকলৰ আজিৰ দায়িত্ব বাঢ়িব। লগতে খেল ধেমালি কৰা লোকসকলৰো আজি ধাউতি বহা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ এলাহ ভাৱটো আজি বেছিকৈ দেখিবলৈ পোৱা যায়। মানসিকভাৱে চাপ বৃদ্ধি আজি হ'ব পাৰে। গৃহত অশান্তি বাঢ়িব পাৰে, মানে ঘৰত সৰু সুৰা মত বিৰোধ বা কণ্ডল হ'ব পাৰে। শৰীৰত আজিৰ দিনটোৰ ইমান ভাল দেখিবলৈ পোৱা নাযায়। আজিৰ পিঠি বিষ বা গাৰ বিষে আৱৰি ধৰিব পাৰে। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। প্ৰহাত ভালেই দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল। আগত যদি কিবাৰ কামৰ কাৰণে আপোনালোকে যোগদান কৰি থৈছিল, সেই কামৰ শুভ লক্ষণ আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। পিতৃ স্বাস্থ্যৰ আগতকৈ উন্নতি আৰু মনটো সামান্য আশাবাদী আপোনালোকৰ আজিৰ দেখিবলৈ পোৱা যায়।
ইয়াৰ পিছতে আহিছোঁ তুলাৰাশিলৈ। তুলাৰাশিৰ বন্ধু বান্ধৱীসকলৰ আত্মীয়ৰ লগত বিবাদ সৃষ্টি হ'ব পাৰে, বন্ধুৱে বিশ্বাসঘাতকতা আজি কৰিব পাৰে। ইয়াৰ লগে লগে ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত উন্নতি দেখিবলৈ পোৱা যায়, প্ৰেমত জটিলতা বাঢ়িব পাৰে। পঢ়াত শুভ দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল। ৰাজনৈতিক ক্ষেত্ৰত আজিৰ দিনটোৰ ইমান বেয়া নহয়, তাৰ লগে লগে শৰীৰৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নতি আৰু আগৰ ৰৈ থকা কিবা কাম আজি আপোনালোকৰ হৈ যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগতো দিনটো বেয়া নহয়, নিবনুৱা সমস্যাৰো কিছু পৰিমাণে আজি অন্ত হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ ইমান ভাল নহ'ব পাৰে, ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি লোকচান হ'ব পাৰে। ইয়াৰ পিছতেই পেটৰ সমস্যাত আজি ভুগিবলগীয়া হ'ব পাৰে, সেইকাৰণে খোৱা বোৱা কৰোঁতে অলপ আজি সাৱধানতা অৱলম্বন কৰিব। প্ৰেমত মধ্যম হ'ব আৰু পঢ়াত ভালেই দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি মনোযোগ দিয়ক আৰু যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিলে সেই ব্যৱসায়টো মনোযোগ দিবলৈ চেষ্টা কৰক। আনক সহায় কৰি আজি আপোনালোকে নিজেই শান্তি পোৱা দেখিবলৈ পোৱা যায় আৰু নতুনকৈ যান বাহন আজি আপোনালোকে ক্ৰয় কৰিলে শুভ বুলি ক'ব পৰা যায়। ইয়াৰ পিছতে আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ ভালেই দেখিবলৈ পোৱা যায় আৰু শত্ৰুৰ বৃদ্ধি হ'ব পাৰে, হাতলৈ ধন আহিব পাৰে আৰু খৰচৰ পৰিমাণো আজি আপোনালোকৰ বেছি হ'ব পাৰে। তাৰমানে আজি আপোনালোকৰ অবান্তিক খৰচৰ পৰিমাণ বাঢ়িব। প্ৰেমত ভালেই দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানৰ ক্ষেত্ৰত দিনটোৰ ভাল। পতি পত্নীৰ স্বাস্থ্যৰ সামান্য দুৰ্বল হ'ব পাৰে। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে ভ্ৰমণ কৰিব পাৰে আৰু আপোনালোকৰ বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল আৰু শিক্ষাগুৰুসকলৰ সামান্য চিন্তা থাকিব। নিবনুৱাসকলে বা নতুনকৈ কাম বিচাৰি থকা লোকসকলৰ কাৰণে দিনটোৰ আজি খুবেই উপযোগী বুলি ক'ব পৰা যায়। গাখীৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আজি ইমান বেয়া নহয়। ইয়াৰ পিছতে আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত উন্নতি দেখিবলৈ পোৱা যায়। ভাতৃৰ লগত বিবাদ সৃষ্টি হ'ব পাৰে, প্ৰেমত শুভ, সমাজত সন্মান লাভৰ যুগ দেখিবলৈ পোৱা যায় আৰু পুৰণি বন্ধুকো আজি আপোনালোকে লগ পাব পাৰে। প্ৰেমত শুভ, পঢ়াত মনোযোগ দিব লাগিব আজি আপোনালোকে আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব। মাতৃ স্বাস্থ্যৰ প্ৰতি চকু ৰাখক বন্ধুসকল আপোনালোকে আৰু মনত দৃঢ়তা ৰাখিলে আজি যিকোনো কাম আপোনালোকে কৰি সম্পূৰ্ণ কৰিব পাৰিব, যদিও আজি দিনটো সামান্য এলাহ ভাৱটো আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্য জীৱনত বিবাদ সৃষ্টি হ'ব পাৰে আৰু আজি আপোনালোকৰ অবান্তিক খৰচৰ পৰিমাণো বাঢ়িব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ ভালেই বুলি ক'ব পৰা যায়, যদিও যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে অলপ মনোযোগ দিয়ক। পঢ়াত ভালেই দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজি ভাল। প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায় আৰু চাকৰিয়ালসকলৰ কাৰণে আজি নতুন কিবা কামত যোগদান কৰাও আজি আপোনালোকক দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ ব্যস্ততা বাঢ়িব আৰু ইয়াৰ লগে লগে বন্ধুসকল কম, আগৰ ৰৈ থকা কামো আজি আপোনালোকৰ হৈ যাব পাৰে। ঘৰত পোহনীয়া জীৱ জন্তুৰ হানি হ'ব পাৰে, তাৰ প্ৰতিও অকণমান সচেতনতা হ'ব পাৰিলে ভাল। ইয়াৰ পিছতে আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত উন্নতি, মানসিকভাৱে অস্থিৰতা আজি আপোনালোকে অনুভৱ কৰিব পাৰে। প্ৰেমত ভাল নহয়, শৰীৰত আজি আপোনালোকৰ বিষ বেদনাই আৱৰি ধৰিব পাৰে। পঢ়াত ভালেই কিন্তু শিক্ষাগুৰুসকলৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। নতুনকৈ কাম বিচাৰি থকা লোকসকলৰ কাৰণে দিনটো ইমান বেয়া নহয়, প্ৰেমত আজি অযথা অৰ্থ ব্যয় আপোনালোকৰ হ'ব পাৰে। সন্তানৰ উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ চেষ্টা কৰিব, লগতে সৰু সুৰা ভ্ৰমণ কৰিবলৈ ইচ্ছা কৰিলে আপোনালোকে নিশ্চয় আজি ভ্ৰমণ কৰিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ শুভ দেখিবলৈ পোৱা যায় আৰু বন্ধুৰ সুপৰামৰ্শই আজি আপোনাৰ দিনটোৰ আগবাঢ়ি যোৱাত বহুত সহায় কৰিব।
হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু নতুনকৈ যদি আমাৰ চেনেলটোত আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল।